সকলকে মোৰ ফালৰ পৰা সুপ্রভাত। আজি যেহেতু পুৱাই পুৱাই ভিডিওটো আৰম্ভ কৰিছো, এয়া মই খাব লৈছো জিৰা পানী। আৰু ৰাতিয়ে মই জিৰা পানী এগিলাচত জিৰা এচামুচ দি তিয়াই ৰাখি থৈ দিওঁ। আৰু এইফালে মই হাজবেণ্ডৰ বাবে বনাই দিব লৈছো গাখীৰ চাহ। যিহেতু মোৰ ভিডিঅ' বেছি বনোৱা নহয়, সেইকাৰণে ভাবিছোঁ এবাৰৰ পৰা ভিডিঅ' মই বনাম। আৰু আশা ৰাখিছোঁ আপোনালোকে যাতে মোৰ ভিডিঅ'বোৰ চায়। এইফালে গা ধুই মেলি পূজা দি মোৰ ড্ৰিংকখিনি খাই ল'লোঁ আৰু দুজনে বজাৰ কৰিবলৈ বুলি আহিছোঁ। আৰু যিহে গৰম পৰিছে, ধীৰত যিহে গৰম থাকিবই নোৱাৰি, এইফালে আমাৰ বজাৰ কৰাও হৈ গ'ল আৰু আমি দুজনে আহিলোঁ। আহি ভাবিলোঁ যিহেতু কি খাওঁ, সেইকাৰণে অলপ অটছ বনাই ল'লোঁ আৰু দুজনে খাই ল'লোঁ। আৰু এয়া বনাব লৈছোঁ সৰিয়হ আচাৰ, সেইকাৰণে মই ইয়াতে কালা জিৰা, ধনিয়া আৰু জিৰা আৰু তিনিটামান শুকান জলকীয়া দি ভালদৰে ভাজি ল'লোঁ। আৰু ভাজি শেষ হোৱাৰ পাছত এইফালে মই কেৰাহীত তেল আৰু জলকীয়াখিনি দি আৰু সৰিয়হখিনি পেষ্ট কৰি ইয়াতে মই ঢালি দিম। যিহেতু এইখিনি জলকীয়া দিনতে মই কাটি ধুই শুকুৱাই থৈ দিছিলোঁ আৰু বেছি টাইম ভাজিব নালাগে জলকীয়াখিনি। তাৰপিছত তাতে নিমখ আৰু হালধি অলপ লগাই দিব। তাৰপিছত মছলাখিনি যে ভাজিছিলোঁ সেইখিনি ইয়াতে 3-4 চামুচমান লগাই ৰেডি হৈ যাব। আৰু এইফালে হাজবেণ্ডে বনাইছে পায়স, যিহেতু দুজনৰে খাব মন গৈছে। আৰু ৰাতিলৈ এইফালে ডিনাৰ, এয়া হাঁহ মাংসৰ লগত কোমোৰা আৰু নেমু। আজি যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব।